গাহৰি আছে পলু পুৰা গাহৰি Hey guys, welcome back to Smashka Assam YouTube channel. আজি আমি পাহাৰ জল লৈছো হিল ডুবি যাম সো এতিয়া আমি উলাই ৰেডি হৈছো আজি পিকনিক খাব যাম সো এতিয়া উলাই একদম ৰেডি সো আমি কেনেদৰে যাম কি কৰো তাত কি খাও সকলো বিলাক জানি দেখিবলৈ ভিডিওটো হেকলৈকে চাই থাকক সকলোবিলাক জানিবলৈ ভিডিওটো হেকলৈকে চাই থাকক বলক তেনেহলে আজিৰ ভিডিওটো পুনৰ ষ্টাৰ্ট কৰি দিম Pahar pakai dulu deh. Foto balik sekolah jam tadi. Mati bukan ada kami orang orang ada mungkin nak Malaysia mat. Itu जान खाना. Oh, पूरा तानिया से रह गए। नोबुए रहा है भालो नहीं है क्या? होंडिया, इला, अमी एक मन हेपले हे को बनाम के। गरम खाली। हाबी ने? गरम दी बहुत गरम से नुई बसुबो। बहुत गरम। ठंडा नहीं। चिकन पकोड़ा अनि पार्टनार आसले कत गो आई खिर है सर अभी अगले कौन दिख बात लोंगे सुन बोला हां है दादा तो हीरा से भाई एक छोड़ा ने किया लो ना कोनो जा बोला ओए या देखिले आमार पार्टी बनाई আছে পুরা পকোড়া চিকেন পকোড়া আৰু ইফালে আৰু মানুহ আছে তাৰপিছত ইফালে দেখাই দিম পাহাৰখন অলপ
পাহাৰখন দেখিলে ৰাস্তাত মাৰি দিয়া আকৌ সেইফালে তাতে মৰম গাবলা আমাৰ পাৰ্টি একদম পূৰা সেইফালে চলি আছে আপোনালোকে দেখিলে চ' তাৰফালে অলপ দেখাই দিবলৈ চেষ্টা কৰিম সেইফালে মই মানে ফাৰ্ষ্ট টাইম আহিছোঁ বহুত এক্সাইটেড হৈ গ'লোঁ আচলতে দেই একদম মানে আৰু কৈছোঁ নহয় বাইকত আহিবলগীয়া হ'ল এইকাৰণেই তাৰমানে পাহাৰীয়া ৰাস্তা যিহেতু সৰু সৰু আৰু এটা মানে ওখ চাপ আপোনালোকে জানেই যিসকলে মানে হেৰি দেখিছে চাই বহুত ভাল লাগিছে মই মৰিয়া যাম এতিয়া বিয়ে এইজনীও যাম টিকলি চিকেন পকোৰা খাই খাই আহি আছে এজনী টিকলি আৰু সিহঁতৰ লগত আৰু নবৌহঁত আহিবলৈ আছে নবৌহঁতৰ লগত কথা পাতিম চ' আজিৰ মোৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু ভাইটি উঠি আছে ওপৰত এই পোৱালি নামি আহা হুই হুই দেউতা মাতিছে আহা জল্দি আহা নামি আহা আহা পৰি যাবা উঠি গ'ল আমি অলপমান ওপৰলৈ উঠি যাবলৈ চেষ্টা কৰিম দেই যিহেতু আজি জেগা চাম বুলি আহিছোঁ চাই যাম সেইটো 100% চিয়'ৰ অ' মাই গড ব'লা মানে মোৰ এইডাল মানে ঘূৰি গৈছে দেই আজি সঁচাকৈ ইমানেই ভাল লাগিছে ইমানে ভাল লাগিছে এইবিলাক টিকলি শিলত উঠাই অলপ পাহাৰলৈ উঠাইবলৈ চেষ্টা কৰিছোঁ মই অলপ ওপৰলৈ উঠি যাম যিহেতু ফাৰ্ষ্ট টাইম আহিছোঁ ভালদৰে উঠি চাই মেলি যাম চ' চাই থাকিব সেইকলৈকে আজিৰ ভিডিঅ'টো বহুত ধুনীয়া হৈ হ'বলৈ গৈ আছে আৰু সেইটো এতিয়া আমাৰ টিকলা দেখাই দিবলৈ চেষ্টা কৰিম ব'লা সেইমানে উঠি যাব এইটো পোৱালিটো দেখিছে নহয় নামি আহা আৰু নাযাবা আৰু অকণমান ওপৰলৈ আৰু যাবলৈ চেষ্টা কৰিম যিহেতু বহুত দিগদাৰ হৈছে টিকলিক দাঙি আনিব লগা হৈছে ৰাস্তাটো দেখাই দিম দেই আপোনালোকক এইটো ৰাস্তা চাওক খাই ওপৰলৈ অলপ উঠি যাবলৈ চেষ্টা কৰিম তাৰমানে ফাৰ্ষ্ট টাইম আহিছোঁ ফাৰ্ষ্ট টাইম মই আগতে আহি পাইছোঁ তুমি পাইছা আমাৰ টিকলাও 5 দিন অঁ ভণ্টিক ধৰা ভণ্টিক কৰিবা আকৌ দেই গড একচুৱেলি ফাৰ্ষ্ট টাইম আহিছোঁ ওখৰ উঠি জলদি চ' এতিয়া আহি ওপৰত পাই গ'লোহি আৰু অলপ দেখাবলৈ চেষ্টা কৰিম আমাৰ পাৰ্টিটো আছে সেইফালে একদম তলত চিকেন পকোৰা বনোৱা বেজি হয় একদম চুকত তলত আছে অঁ ন কাষলৈ যাবা হা দেখিছে আকৌ এইফালেও মানে চলি আছে পিকনিক বহুত ভাল লাগিছে চাগে মনটো আজি ক'ব পৰা নাই কি ক'ম খুলি মই কেমেৰাটো বেক কৰিবলৈ চেষ্টা কৰিম কেমেৰাটো বেক কৰি দেখাবলৈ চেষ্টা কৰিছোঁ এয়া দেখিছে চিকেন খাইছা তুমি খালানে খালোঁ বহুত খালোঁ গাহৰি খালা নাই খোৱা খাম ইমান ধুনীয়া ফুল মই লৈ আনিমগৈ নাযাবা এইবাৰ তললৈ নামি যাব লাগিব তললৈ নামি যাবলৈ ইমান গৰা চাওকচোন বাপৰে বাপ এতিয়া টিকলিকো লৈ আহিলোঁ এতিয়া যেনে নামি যাব লাগিব যিহেতু অঁ জোতা খুলিব পাৰিবা জানো নামিব অ' মাই গড এতিয়া উঠাটো উঠিলোঁ নামিম কেনেকৈ টিকলিয়ে মই আজি পাহাৰতে থাকিব লাগিব যেন পাওঁ চপ্পল হাত মে হে Oh my god. Oi, nami ha. Candle hatot loi. Oh my god. Sandal ekdom hatot loi. Sandal hatot loi. Nami bole iman bhoy lagile uthuta uthibo parilu.
আমাৰ সুনীল যি আহি আছে দেই এইফালে সুনীল দুটা সুনীল এইফালে এনে ভণ্টিজনী মই হেৰি যাওঁ বুলি ভণ্টি ব'লা হয় গীতা কণ্টি আছা এইফালে যাওঁ সুনীল গৈ আছে এইফালে সুনীল এইটো টিকলি ওপৰত এক মিনিট ৰ'বা আৰে বাবা আছে মোৰ কিবা আছে আজি দোকান বন্ধ আজি হেৰি আছে দেউতা আছে তাৰ মাতা দেখিবলৈ না এই ঘূৰি গৈছে এইটো আইনো কি খাই আছা আইনো এইফালে চাই দিয়া छोटे बच्चे इसलिए मैं तुम्हें फीके दे रही हूँ ये लो নকবি এইফালে ভাত বনাই আছে দেই এইফালে কি কি আছিলে গাহৰি গাহৰি আছে পলু পুৰা গাহৰি মানুহজনে খাইছো মই খাই ল'বা নবু এইফালে আমাৰ নবু বনাই আছে দেই এইফালে হাঁহ আৰু কোমোৰা বনাই আছে পানী পানী এহে পালা নেকি গুডুৱে কিবা এটা খাইছে গুডু আমাৰ গুডু যোগালী দেই এইফালে নেচাই পুৰা চেলফি লৈছে দেই এতিয়া 5:16 হ'ল এতিয়া 5:16 গৈছে এই জাষ্ট ঘৰ সোমাইছোঁ কাপোৰ কানি সলাই লওঁ আৰু আজিলৈ ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ আকৌ নতুন এটা ধামাকা ব্লগ লৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকে সকলো ভালে থাকক তেতিয়ালৈকে সকলো ভালে থাকক তাৰে কামনাৰে আজিলৈ ব্লগটো সামৰণি মাৰিছোঁ ধন্যবাদ